আরোগ্য ক্লিনিক আর ল্যাবরেটরি আজি আমি দেবস্থান বজাৰত বহু প্ৰত্যাশিত, কাৰণ আগতে আমাৰ ইয়াত তেনেকুৱা সুবিধা নাছিল। আমি আজিৰ পৰা আৰম্ভ কৰিবলৈ গৈ আছোঁ আৰোগ্য ক্লিনিক আৰু ল্যাবরেটরি, য'ত থাকিব আমাৰ এক্সৰে, ECG, ব্লাড টেষ্ট, তেজৰ সকলো ধৰণৰ টেষ্ট আৰু আল্ট্ৰাচাউণ্ডৰ সুবিধা, লগতে আপোনাৰ শিশু বিশেষজ্ঞ, মেডিচিন বিশেষজ্ঞ, অৰ্থোপেডিক্সৰ হাড় বিশেষজ্ঞ, ডায়েবেটিছৰ ডক্টৰ, তেনেকুৱা সকলো বিভাগৰ বিশেষজ্ঞ, চকুৰ ডক্টৰ আমাৰ ইয়াত থাকিব। আৰু আমি আমাৰ এই পিছপৰা অঞ্চলৰ দুখীয়া ৰাইজৰ কাৰণে, আমাৰ ৰাইজে ধৰি লওক আপুনি হোজাই নগাঁওলৈকে যাবলৈ হ'লে যিটো আমাৰ ভয় হয়, এইখিনি যদি বস্তু আমি ইয়াতে মানুহক এইখিনি সুবিধা দিব পাৰোঁ, আমি আশা কৰোঁ আমাৰ এই দুখীয়া পিছপৰা অঞ্চলৰ লোক যথেষ্ট উপকৃত হ'ব। আৰু সেইকাৰণে আমি এইখিনি সুবিধা ইয়াতে দিব খুজিছোঁ এতিয়া, আৰু আগলৈও আমি তেনেকুৱা দিবলৈ যত্ন কৰিম। এতিয়ালৈকে আমাৰ পেডিয়াট্ৰিক্স ডক্টৰ যিজন আছে, ডক্টৰ আলিমুল্লাহ, তেখেত প্ৰতি সোমবাৰে আবেলি 3 বজাৰ পৰা আৰু প্ৰতি বৃহস্পতিবাৰে ৰাতিপুৱা 10 বজাৰ পৰা থাকিব। আমাৰ অৰ্থোপেডিক্সৰ ডক্টৰ পীযুষ আগৰৱাল প্ৰতি বৃহস্পতিবাৰে ৰাতিপুৱা 9টা বজাৰ পৰা থাকিব। তেনেকুৱাই আমাৰ আৰু এজন ডক্টৰ, ডক্টৰ বিদ্যুৎ বৰা, MBBS MD, তেখেত প্ৰতি দেওবাৰে 2টা বজাৰ পৰা থাকিব। আৰু মেডিচিন ডক্টৰ, গুৱাহাটী মেডিকেল কলেজৰ ডক্টৰ এজন আমাৰ ইয়াত আহিব। তেখেতে টাইমিংটো এতিয়ালৈ আমাক হেৰি কৰা নাই, আমি বহুত সোনকালে টাইমিংটো তেখেতৰ লগত হেৰি কৰিলোঁ। আৰু ডায়েবেটিছৰ ডক্টৰ, ডক্টৰ ভাস্কৰ নেওগ, তেখেত গুৱাহাটী হায়াত হস্পিটেলত, তেখেতে আমাৰ ইয়াত প্ৰতি মাহৰ 3য় শুক্ৰবাৰে ইয়াতে আমাক গোটেই দিনটো থাকিব বুলি আমাক টাইমটো দিছে। আমি বিশেষকৈ এইটো কাম আমাৰ ৰাইজৰ কাৰণে কৰি আছোঁ, যে আমাৰ এই দুখীয়া পিছপৰা অঞ্চলৰ ৰাইজ উপকৃত হওক। আৰু আজি আমাৰ এই মিটিঙত বা এই উদ্বোধনী অনুষ্ঠানত ৰাইজৰ যিখিনি সঁহাৰি পাইছোঁ, তাৰ পৰা মই যথেষ্ট আনন্দ উপভোগ কৰিছোঁ। আৰু মই যথেষ্ট মানুহৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, যে তেখেতসকলে আমাক ইমান মানুহৰ এটা ভিৰ হৈ গৈছে আজি এখন ক্লিনিকৰ উদ্বোধনী অনুষ্ঠানত, তাৰ কাৰণে আমি আৰু দুগুণ উৎসাহ পাইছোঁ। আৰু আশা কৰোঁ তেখেতসকলে আজি যেনেকুৱা আহিছে হিলদুল ভাঙি, তেনেকুৱা আমাক সদায় সহায় সহযোগিতা কৰি থাকিব।